কাৰণ মোৰ লগত যুদ্ধ কৰাৰ ভক্তি তোমাৰ নাই সঁচাকৈ যদি তোমাৰ এখনতে যুঁজাৰ ইচ্ছা তেন্তে তুমি ঘৰ পঢ়াৰ পৰা মই ব্যৰ্থ কৰিম কাৰণ মোৰ ঘৰ ব্যৰ্থ কৰাৰ তোমাৰ সামৰ্থ্য নাই ধৰা ইয়াৰ অহংকাৰ সাজুব কাৰণ সমচিত প্ৰতিফল এই মাজি
শ্রেষ্ঠার ভাবে যুধিষ্ঠির ধর্মরাজ যুদ্ধ ক্ষেত্র তোমাকে পুনরায় আক্রমণ করেছে আশ্চর্য হয়েছিল বাপুদের অর্জুনের রথের হারত ইমান পরে কর্ণ কেড়ে করেছিল দাদা ওই সংসপ্ত গণরগল যুদ্ধকে ব্যস্ত থাকতেই কর্ণই তোমাকে মর্মান্তিক আঘাত দিল আর তুমি রথি পরিবেষ্টিত নহৈ কর্ণর মুখামুখি হব নালাগিছিল কারণে কর্ণ একে বিশাল সামান্য দুটা কর্ণৰ ভয়ত আঁতৰি থাকি সাধাৰণ সৈন্যক পৰাজিত কৰি দুষ্ট হৈছে তই আৰু দুষ্ট কৰিছ তোৰ অধিদয় আজিহে বুজিছো কৰ্ণৰ পৰিশ্ৰম অনুকৈ তুমি ধর্ম ফিরো অথচ তুমি ধর্মকে রঘুয়া ধর্মের মুখপতন তত্ত্ব সমুখে বিশ্বে বন্ধ স্থাপন রচনার ভাবে গুরু হত্যার করে অভাবে গরিব অবস্থা তুমি সঞ্চলিত রক্ষার ভাবে দেশ মৃত্যুর পথে নিজেই করিব প্রতিষ্ঠা কান্দি বিলীন যুগ চিরস্থায়ী করে মুড়ি পূর্বে মই প্রতিজ্ঞাতে স্থলতে ধর্মরাজে প্রকাশ্যে কান্দি বিনিন্দা করার বিষয় কি করে মই শান্ত থাকুন কি করে মই সত্য রক্ষা তুমি ধর্মরাজ তাল মাথায় মর্মাহত করে মৃত্যু কৃত সেই তোমার ইচ্ছায় হাততে অস্ত্র থকা সত্ত্বেও তুমি কিয় নিজেই কর্ণকে বশ কৰিব নোৱাৰিলা তোমাৰ কনিষ্ঠ ভাতৃসকলে তোমাকে ৰাজ্য জয় কৰি দিব তোমাকে শত্ৰু মুক্ত কৰি দিব আৰু তুমি নিস্তব্ধ হৈ ৰজা হবা কিয় তুমি সব আহ্বানে হেৰুৱা ৰাজ্য ঘূৰাই ল'ব নোৱাৰা কিয় ধৰ্মৰাজ কিয় পদতে কৰে তোমাৰ মুখাবিৰ বাবে আমি অবর্ণনীয় কষ্ট সহ্য কৰিব লগা কৰিছে তোমার মুখাবির বাবে আমি অতলে বিপদতে পতিত মনত পড়ে ভাই তোমার মনত পড়ে নে দাদা দাদা যুধিষ্ঠির
সেইজন দেশ কত কথাৰ মই মৰ্মা হত অনুভূতিৰে আত্মহত্যা কৰি ইহ সংসাৰৰ পৰা চিৰ বিদায় আত্মহত্যা তুমি আত্মশ্রাদ্ধ করা দেখে তোমার গুরু নিন্দা শ্রেষ্ঠ নিন্দার পাপে বসে গান্ধী ধারে অর্জুনারে সমাগক্ষমে দীর্ঘাগত বিশ্বাস করতে হয় বিশ্বাস করার সংসার করতে পারো একদিন পুরোপালি মহাদেবের সবাই বুঝতে পারো এই ধরঙ্গের মহাপরাক্রমী সংসপ্ত দলে একু দলে বীর যোদ্ধা জনবীর সহস্রকে এদিনের যুদ্ধে পরাস্ত করিবারে বিপুল বীরত্ব পুরানো কৌশল সাগরই সর্বই দেবতা সকল উৎসুক হয়ে থাকে মোর কান্দিব জীবনপদে হরি কম্পমান হয় যুদ্ধত মোৰ সতে কাৰ তুলনা হয় মই একাগ্ৰ মই স্বতন্ত্ৰ মই পুনরে ভগবতী হই সংগ্রামে হেৰুৱাৰ বাবে এই অভাজন ক্ষমা কৰা দাদা আজি মই তোমাৰে মই তোমাৰে শৰণ হৈ পালন কৰিছো তোমাকে লাঞ্ছনা কৰা পুতা পুত্ৰ কৰ্ণকে বিধান নকৰা পৰ্যন্ত চেহৰ পৰা মই পাৱাছে নকৰো আশীৰ্বাদে ধন্য কৰিলে উঠা ভাই পাৰ্থ কৰ্ণৰ ভাগ্যৱান আৰু পৰাশাৰে জড়িত হৈ তোমাক বাক্য প্ৰদান কৰি আশীৰ্বাদ কৰিছো ভাই যুদ্ধত যেন জয়ী হোৱা বাপুদেৱ পুৰুষে খন্তেক পাছতে অৰ্জুনৰে মহাআক্ৰমণে সকলোৱে প্ৰত্যক্ষ কৰিব আপুনি খন্তেক সেইদৰে বিশ্বাস কৰে বৰা পাৰ্থ
মনত পড়ে তোর অযোগ্য নারীর সতীত্বকে অলঙ্কিত করার অজিতকে এই অপরাধ নবেলাতে তোর পক্ষ বিদারী তোর কলিতার কাছা তোর কলিতার
খবরে খবরে করেন হয়ে আর নেশা দেখে ওর ওর সাথে যে ওর প্রতিঘাত করা